এনবি নিউজৰ বাতৰিত গাল উৰিল ঠিকাদাৰ অনুপম শৰ্মাৰ। ধাৰাবাহিক বাতৰিৰ পিছত কাম আৰম্ভ ANPLৰ। কাম আৰম্ভ হৈছে দুলিয়াজান নাহৰকটীয়া সংযোগী পথৰ। এয়া হৈছে অসমমালা আঁচনিৰ অধীনত শ কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা দুলিয়াজান নাহৰকটীয়া সংযোগী অতি গুৰুত্বপূৰ্ণ পথটো। পথ নিৰ্মাণৰ কামৰ লেহেমীয়া গতিৰ বাবে জীয়াতো ভুগিবলগীয়া হৈছে পথচাৰী আৰু পথৰ কাষৰ ৰাইজে। স্থানীয় ৰাইজে তীব্ৰ ক্ষোভ উজাৰিছিল ঠিকাদাৰ অনুপম শৰ্মা আৰু তেওঁৰ প্ৰতিষ্ঠান ANPLৰ বিৰুদ্ধে। কিন্তু ৰাইজৰ ক্ষোভ আৰু এনবি নিউজৰ ধাৰাবাহিক বাতৰিৰ পাছত গা লৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ। পূৰ্ণগতিত কাম আৰম্ভ কৰিছে পথৰ। ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীয়ে ক'লে পথটোৰ কাম ANPLে অকলে কৰা নাই, লগত আছে বিতৰ্কিত গৌতম কনষ্ট্ৰাকশ্যন। আমাৰ অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড আৰু গৌতম কনষ্ট্ৰাকশ্যন, আমি জইণ্ট ভেঞ্চাৰ কামটো কৰি আছোঁ। ৰাস্তাটো বহুত দিনৰ পৰা বন্ধ হৈ আছে, কাম কিয় বাৰু? এইটো মানে আপোনাৰ ৰাস্তাটো চেংচন হোৱাৰ পিছত আমি যে কাম কৰিব লৈছিলোঁ, এতিয়া আপোনাৰ গেছ পাইপ লাইন আছিলে, আপোনাৰ অইলৰ পাইপ আছিলে, বহুত প্ৰব্লেম হৈছিলে। তাৰপৰা আমাৰ হায়াৰ অথৰিটিৰ ডিছকাশ্যন কৰাৰ পিছত তাৰপৰা এইটো আমাৰ নতুনকৈ ডিজাইনটো চেঞ্জটো হ'ল, তাৰ এইটো ডিচিশ্যন আহিলে যে ৰাস্তাটো আগৰ মতেই হ'ব। এইটো আমি আকৌ যেতিয়া আমাৰ নতুনকৈ ডিজাইনটো এপ্ৰুভেল হৈ আহিলে আমি তাৰ কামখিনিৰ পৰা আৰম্ভ কৰি দিছোঁ। এই ছাইডত যিখিনি গেছৰ পাইপ আছে বা অইলৰ পাইপখিনি আছে, সেইখিনি কি হ'ব? সেইখিনি আপোনাৰ চিপিং নহয় বুলি অলৰেডি ডিচিশ্যন আহি গৈছে, সেইকাৰণে আমাৰ ৰাস্তাটো আগৰ প্ৰফাইলটো চেঞ্জ কৰা হ'ল। মানে আগৰ যোনটো পুৰণা ৰাস্তা আছিলে সেইমতে ৰাস্তাটো বনিব বুলি ক'লে। এতিয়া আপোনালোকে ৰাস্তাটো ক'ৰ পৰা ক'লৈকে বনাব? ৰাস্তাটো আমাৰ আপোনাৰ এইটো নাম লিখিছিলে মনৰচাৰীৰ পৰা একেবাৰে আপোনাৰ ভাৱে পাচলিকে বনাব। এতিয়া ৰাস্তাটো বনিব? এতিয়া বনিব বনিব। যোৰহাটতো পথ নিৰ্মাণত লেহেমীয়া গতি। 400 কোটি ব্যয়েৰে নিৰ্মাণ যোৰহাট কমাৰবন্ধা সংযোগী পথ ঠিকাদাৰৰ লেহেমীয়া কামে যন্ত্ৰণা ভোগাইছে ৰাইজক। 400 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলৈ লোৱা এয়া যোৰহাট আৰু কমাৰবন্ধা সংযোগী পথ। অসমমালা আঁচনিৰ অধীনত 2021 চনতেই নিৰ্মাণৰ কাম আৰম্ভ কৰা পথটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাটো দূৰৰে কথা, 50% কামো সম্পূৰ্ণ হোৱা নাই। ঠিকাদাৰৰ মই মতালিৰ বাবে মৰণ ফাণ্ডত পৰিণত হৈছে এই গুৰুত্বপূৰ্ণ পথছোৱা। ৰাস্তাৰ মাজত সৃষ্টি হোৱা বৃহৎ বৃহৎ গাঁতত দুৰ্ঘটনাত পতিত হৈছে বহু লোক। ইফালে 4-লেনযুক্ত ঘাইপথ নিৰ্মাণৰ দায়িত্ব পায়ো ব্লেকলিষ্টেড হোৱা কোম্পানীয়ে অসমমালাৰ অধীনত এই কামটো কৰিবলৈ পোৱা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে। অসম চৰকাৰে যেনেধৰণে ক্ষিপ্ৰতাৰে উন্নয়ন হৈছে বুলি কৈছে, কিন্তু উন্নয়নৰ ছবিখন আমি সচৰাচৰ দেখিবলৈ পোৱা নাই। যিহেতু 2020 আৰু 2021 বৰ্ষত অসমমালাৰ অধীনত, অসমৰ মানে যিখন জনপ্ৰিয় আঁচনি অসমমালা, অসমমালাৰ অধীনত যোৰহাট গোলাঘাট এই সংযোগী ঐতিহাসিক ধুদৰালী যিটো সংযোগ হৈছে, সেই পথছোৱা নিৰ্মাণৰ বাবে নিবিদা 2020 আৰু 2021 বৰ্ষতে লাভ কৰিছিল। এই পথটো দুটা কোম্পানীয়ে লাভ কৰিছিল, পুদ্ৰা কনষ্ট্ৰাকশ্যন কোম্পানী, লগতে শিৱ হালালকা ফ'ৰ ষ্টাৰ প্ৰাইভেট লিমিটেড নামৰ এটা কনষ্ট্ৰাকশ্যন কোম্পানীয়ে এই পথছোৱা লাভ কৰিছিল। এতিয়া বৰ্তমান এই পথছোৱা ইমানেই লেহেমীয়া গতিত কাম চলিছে, যাৰ কাৰণে পথচাৰীৰ পৰা ধৰি স্থানীয় বাসিন্দা, এই পথটোৰ দুই কাষে থকা বাসিন্দাই কিন্তু ব্যাপক যমৰ যন্ত্ৰণা ভুগি আছে। যিছোৱা পথ নিৰ্মাণ কৰিলে সেই পথছোৱাত আমি দুৰ্নীতি, ব্যাপক হাৰত দুৰ্নীতি হৈছে বুলি গম পাইছোঁ। যিহেতু পথছোৱা নিৰ্মাণৰ কেইদিনমানৰ পাছতেই পথছোৱাত মানে ব্লেক টেপিং যিখিনি অঞ্চলত কৰিছে, সেই ব্লেক টেপিং অঞ্চলসমূহ ফাট মেলা আমি দেখা পাইছোঁ। পুলসমূহ নিৰ্মাণ কৰিছে, পুলসমূহত ফাট মেলা দেখা পাইছোঁ। এই ৰাস্তাটোৱে আমাক বহুত বিপদেৰে পৰিচালিত কৰিছে। আজি ইমান ধূলি গোটেই মানুহবিলাকৰ ঘৰবিলাক ভাঙি পেলাই মানে ওচৰ চাপি গ'ল। ওচৰ চাপি গ'লত মানুহবিলাকো ওচৰ চাপি গ'ল নাই, যোৱা মানে নিজৰ ভিতৰত গোটেই ধূলি বালিৰ পৰা ধৰি গোটেই বেমাৰৰ আৱৰ্জনাখিনি ভিতৰত চাপ খাইছে। সেইকাৰণে আমাক অতি সোনকালে ৰাস্তাটো ঠিক কৰি দিবলৈ আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ। এতিয়া এবছৰৰ ওপৰত হৈ গ'ল, কিন্তু ৰাস্তাটো কিয় কাৰণে ইমান হেমাহি হৈ আছে এতিয়ালৈকে ক'ব পৰা নাই। কোনো ড্ৰেইনৰ মানে যিটো ড্ৰেইন কৰিছে, ড্ৰেইনটোও আধৰুৱা হৈ আছে। কোনো মানে প্ৰতিনিধি আজিলৈকেতো বাৰু এই ৰাস্তা চাবলৈ অহাই নাই, আমি মানে দেখাই নাই অহা আজিলৈকে। কোনো ঠিকাদাৰ বা MLAও ইমান এটা গুৰুত্ব সহকাৰেও লোৱা নাই, তাৰপিছত আমি ক'লেও মানে কোনো গুৰুত্বই নিদিয়ে। কাৰণ কি গম নাপাওঁ, কোনো কামেই হোৱা নাই, কোনো আধৰুৱা হৈ আছে, ক'বা এডোখৰ কৰিছে এডোখৰ নাই কৰা তেনেকুৱা হৈছে। আৰু এতিয়া ৰাস্তা মানে যাবলৈ যিটো অসুবিধা হৈছে, গোটেই ৰাস্তাতেই মানে অৱস্থা নাইকিয়া হৈছে।
নাহৰকটীয়াৰ পৰা মৃদুস্মিতা ফুকন আৰু যোৰহাটৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট মেঘজ্যোতি গগৈৰ সহযোগত পিংকু বৰাৰ ৰিপৰ্ট এন বি নিউজ।